আজি আমি 10খন কেটামৰান জাহাজ আমি অসমৰ জল পৰিবহন যাত্ৰীসকলৰ বাবে উৎসৰ্গা কৰিছো ইয়াৰ 3খন কেটামৰান জাহাজ মাজুলীলৈ যাব 3খন গুৱাহাটীত থাকিব আৰু 2খন ধুবুৰীলৈ যাব ইয়াৰ ওপৰিও 2খন জাহাজ আমি পৰ্যটন বিভাগৰ লগত সহযোগ কৰি আমি পৰিচালনা কৰিম এখন জাহাজে গুৱাহাটীত পৰ্যটকসকলক নদীৰ মাজলৈ লৈ গৈ ব্ৰহ্মপুত্ৰ নদীৰ সৌন্দৰ্য দেখুৱাবলৈ চেষ্টা কৰিব আৰু আনখন জাহাজে শিলঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ তেওঁলোকে পৰ্যটকসকলক লৈ গৈ কাজিৰঙাৰ নান্দনিক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিব ইয়াৰ উপৰিও 3টা ঘাটতে আমি 3খন টাকবোট দিছোঁ যাতে জাহাজসমূহ কেতিয়াবা বিশেষকৈ খৰাং বতৰত মাটিৰ মাজত বা আন কাৰণত তেওঁলোকে চলাব নোৱাৰি সোমাই যোৱা বা ৰখি যোৱাৰ ঘটনা আমি প্ৰায়ে পাই থাকোঁ তাক ৰিকভাৰীৰ বাবে এই টাকবোটবিলাকে কাম কৰিব 3টা ঘাটতে আমি 3খন টাকবোট দিছোঁ নাও দুৰ্ঘটনা হ'লে নাওখন ক'ত সোমাই আছে তাক ৰাডাৰেৰে লক্ষ্য কৰি তাক ৰিকভাৰী কৰাৰ কাৰণে এখন অত্যাধুনিক নাও আজি আমি গুৱাহাটী জাহাজঘাটত ৰাখিছোঁ যি নাও দুৰ্ঘটনা হ'লে সি বিচাৰি পাব নাওখন ক'ত সোমাই আছে ৰাডাৰৰ জৰিয়তে আৰু নাওখন ৰিকভাৰী কৰিব পাৰিব আমাৰ জল পৰিবহণ ব্যৱস্থাত আমি আগতেও 10খন কাটামৰণ জাহাজ দিছিলোঁ মাত্ৰ 2 বছৰৰ ভিতৰতে 20খনকৈ কাটামৰণ জাহাজ দি আমি সমগ্ৰ জল পৰিবহণ ব্যৱস্থাটোক আধুনিকৰণ কৰিব পাৰিছোঁ আনকি নদীত চলি থকা কাণ্ট্ৰিবোটসমূহতো চৰকাৰী ধনেৰে আমি মেৰাইন বোট মেৰাইন ইঞ্জিন লগাই আৰু লাইফ বোট লাইফ জেকেট দি সেই জাহাজসমূহকো আমি যাত্ৰীৰ বাবে নাওসমূহকো আমি যাত্ৰীৰ বাবে সুৰক্ষিত কৰিব পাৰিছোঁ ইয়াৰ উপৰিও আমি পৰ্যটনৰ দৃষ্টিভংগীৰ পৰা গুৱাহাটীৰ যিখন গেট বুলি কয় গেটৱে অৱ গুৱাহাটী বুলি কয় তাতে আমি এটা সুন্দৰ টাৰ্মিনেল বনাইছোঁ য'ত শ্বপিং কমপ্লেক্স থাকিব জাহাজত মানুহ উঠিব পৰা থাকিব ৰেষ্টুৰেণ্ট থাকিব আৰু আনফালে উত্তৰ গুৱাহাটী আৰু উমানন্দত 2টা মডুলাৰ টাৰ্মিনেল থাকিব ঠিক তেনেকৈ মাজুলীৰ নিমাতীঘাট আৰু আফলাটিঙতো 2টাকৈ মডুলাৰ টাৰ্মিনেল হ'ব যাতে গুৱাহাটী উত্তৰ গুৱাহাটী আৰু মাজুলী যোৰহাটক আমি আভ্যন্তৰীণ জল পৰিবহণৰ লগে লগে আমি পৰ্যটকৰ দৃষ্টিৰেও ইয়াক সজাই পৰাই তুলিব পাৰোঁ গুৱাহাটী উত্তৰ গুৱাহাটীত আমি যি নাইট নেভিগেশ্যনৰ ব্যৱস্থা কৰিছিলোঁ তাক আমি এতিয়া নিমাতী আৰু যোৰহাটৰ মাজলৈও সম্প্ৰসাৰণৰ বাবে সিদ্ধান্ত লৈছোঁ গুৱাহাটী উত্তৰ গুৱাহাটীত নাইট নেভিগেশ্যন ইতিমধ্যে আছে ভৱিষ্যতে টুৰিষ্টৰ বাবেও আমি নিশা যাতে ব্ৰহ্মপুত্ৰখনত তেওঁলোকক লৈ যাব পাৰোঁ তেনেকুৱা আমি নাইট নেভিগেশ্যনৰো চিন্তা কৰিছোঁ আৰু কম দিনৰ ভিতৰতে মাজুলী যোৰহাটৰ মাজতো আমি নাইট নেভিগেশ্যন আৰম্ভ কৰিম এতিয়া ফিটনেছটো আমি অট'মেটিক কৰিম 15 কোটি টকা খৰচ কৰি ISBTত আমি প্ৰথম ফিটনেছ চেণ্টাৰ এটা বনাব সিদ্ধান্ত কৰিছোঁ আৰু 4টা ফিটনেছ চেণ্টাৰৰ কাম মোটামুটি আমি এটা পৰিকল্পনা পৰ্যায়ত আমাৰ আছে যেতিয়া ফিটনেছ চেণ্টাৰবোৰ হৈ যাব তেতিয়া ই MVI ডিপেণ্ডেণ্ট নহ'ব সম্পূৰ্ণ স্বয়ংক্ৰিয় আৰু অট'মেটিক হ'ব গুৱাহাটীত 15 কোটি টকা খৰচ কৰি এই স্বয়ংক্ৰিয় ফিটনেছ চেণ্টাৰ নিৰ্মাণৰ কাম আজিৰ পৰা আমি আৰম্ভ কৰিলোঁ।